হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰঙী মৌজাৰ ঢলাগাঁও অঞ্চলত। আৰু এই সমগ্ৰ অঞ্চলটো দীৰ্ঘদিন ধৰি এটা বৃহৎ বন্যহস্তি যাকে উপদ্ৰৱ চলাই আহিছিলে। যিসমূহ শালি ধানৰ কৃষকে বহু কষ্টৰে কৰা যিসমূহ শালি ধানৰ খেতিপথাৰ আছিলে, সেই খেতিপথাৰ প্ৰতিদিনাই খাই ইতিমধ্যে নিঃশেষ কৰিছে। মই কেমেৰা সহযোগীক প্ৰথমে এখন পথাৰৰ এটা দৃশ্য দেখুৱাবলৈ ক'ম। কিদৰে আচলতে এইখন শালি ধানৰ পথাৰত এতিয়া গৰু বান্ধিবলগীয়া দৰে এক অৱস্থাৰ সৃষ্টি হৈছে, কাৰণ যিসমূহ শালি ধানৰ খেতি আছিলে সেই খেতিসমূহ বন্যহস্তিয়ে দিনে নিশাই খাই গছকি নিশেষ কৰিলে, যাৰ ফলত কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া হৈছে। আৰু যিকেইডৰা পথাৰ ইতিমধ্যে ধান পকিছে, সেই ধানসমূহ দাবলৈ আচলতে কৃষকসকলৰ এতিয়া উপায় নোহোৱা হৈছে। মোৰ লগত একাংশ ইয়াৰে স্থানীয় কৃষক আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে তেওঁলোকৰ বৰ্তমান অৱস্থা কেনেকুৱা। কি ক'ব দাদা, কিমান মাটি খেতি আছিলে? কিন্তু কম আৰু এইবিলাক মানে ক'বলৈকে এতিয়া বেয়া লাগিছে, কাৰণ কেলৈ আমি এতিয়া এই মৰঙী অঞ্চলটো যিটো আমাৰ ঢলা গাঁও বুলি কয়, সেই গাঁৱত আমাৰ বহুত মাটি এতিয়া আধা চন মানে 50% মানে 70% মানে চন পৰি আছে। এতিয়া বৰ্তমান 30% মানে আমাৰ মাৰিজে এবাৰ খেতি কৰিছে, কিন্তু দুৰ্ভাগ্য বিষয়ে ইয়াত সেই ধানখিনি যিখিনি আধা পকা হৈছে, সেই ধানখিনি আহি এই বনীয়া বন্যহস্তিবিলাক আহি এতিয়া আমাৰ গোটেই মানে ৰাইজৰ এতিয়া টোপনি নাইকিয়া হৈ গৈছে। কেঁচাতে ধান কিছুমানে দাই দিছে, কেঁচাতে হেৰি হৈছে, কিছুমান খাইছে, কিছুমান হেৰি হৈছে, এনেকুৱা অৱস্থালৈ এতিয়া গৈ আমাৰ এতিয়া কৃষকৰ যিমান টকা আমি খৰচ কৰিছোঁ এই খেতিবিলাকৰ ওপৰত, সেইবিলাকতো আমাৰ গ'ল আৰু, পানীত পৰিলে, এনেকুৱাই অৱস্থা হ'লগৈ। গতিকে আমি এতিয়া কি কৰিম? গতিকে আমি এতিয়া মোৰ মটৰ এক পুৰা মাটি মই খেতি কৰিছিলোঁ, মটৰ 4 বিঘা মাটি, সেই 4 বিঘা মাটি ধান মানে এতিয়া সহস্ত এই ধানখিনি আদায় হৈ গ'ল আৰু ধানো ভাল হৈছিলে। এইবাৰ ধান পাইছিলোঁ, হ'লহেঁতেন কি হ'ব এতিয়া আৰু, এতিয়া আৰু হাতীৰ পেটত গ'ল আৰু। এতিয়া থকাকেইডাল মই এতিয়া দায়ো লাভ নাই, দাবলৈ নাই এতিয়া, কাৰণ কি কয় মাইনীয়ে চাবলৈহে আহিছোঁ আৰু, এই চাই পেলাই গৈছোঁ আৰু এই উপদ্ৰৱটো আৰু ভুগু চুবই যেন লাগিছে আমাৰ। আমি আৰু আকৌ এতিয়া আকৌ যিখিনি নেক্সট খেতি আহিব আমি আহিব লাগিব, দিনে নিশাই হাতী আহে, দিনে নিশাই আহিব লাগে আৰু, সেইটো অৱস্থা হৈছে আমাৰ। এতিয়া আমি কি উপায়, উপায়টো আমাক লাগিব, কাৰণ চৰকাৰ এইটো চৰকাৰৰ দায়িত্ব আছে, কাৰণ কেলৈ ৰাইজে খেতি কৰি আমাৰ এতিয়া এই খেতি নহ'লে আমাৰ মৰণ, গতিকে আমি তেহেঁতৰ খেতিৰ ওপৰতে আমাৰ নিৰ্ভৰশীল হৈ আছোঁ। যদি আমাৰ ধান চাউল এনেকেই ধৰণে যদি বছৰি বছৰি হৈ যায়, তেতিয়া আমাৰ কৃষকৰ এই পানীত হাঁহ নচৰা অৱস্থা এটা আহিব। সেইকাৰণে আমি চৰকাৰক এইটো আহ্বান জনাইছোঁ যাতে তেওঁলোকে এইবিলাক আহিছে, গতিকে তেওঁলোকে এটা কিবা এটা আমাক কিবা এটা মানে আৰু মানে এটা সকাহ যেতিয়া আমাক পাওঁ, তেতিয়া আমাৰ অকণমান মনটো ভাল লাগে। হয়, নিশ্চয়কৈ কৃষকসকল আচলতে মূৰে কপালে হাত দিবলগীয়া দৰে এক পৰিৱেশৰ সৃষ্টি হৈছে, কাৰণ বহু কষ্টৰে মূৰৰ ঘাম মাটিত পেলাই কৰা যিসমূহ শালি ধানৰ খেতিপথাৰ আছিলে সেই খেতিপথাৰ ইতিমধ্যে বন্যহস্তি এফালৰ পৰা খাই দিনে নিশাই গছকি খাই তহিলং কৰিছে, যাৰ ফলত কৃষকসকলে এতিয়া মূৰে কপালে হাত দিবলগীয়া দৰে অৱস্থা হৈছে। যি দুই এডৰা ইতিমধ্যে ধান পথাৰত আছিলে সেইডৰা সেইকেইডৰা ধান দাবলৈও আচলতে কৃষকসকলে এতিয়া ভাবিবলগীয়া হৈছে, কাৰণ কোন মুহূৰ্তত বন্যহস্তিয়ে প্ৰৱেশ কৰে এই অঞ্চলসমূহত আচলতে তাৰ কোনো ঠিকনা নাই, কাৰণ দিনে নিশাই বন্যহস্তিৰ বৃহৎ জাকটোৱে এই অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰিছিলে। মোৰ লগত আৰু এগৰাকী কৃষক আছে, পথাৰ কেনেকুৱা এইবাৰ ধান দাব পাৰিবনে? নাই, ইয়াত দেখিছে আপোনালোকে, ইয়াত কোনো নাই, অকল আমাৰ ইয়াতে নহয় গোটেই মৰঙী মৌজাৰ যিখন ডাঙৰ পথাৰ, সেই পথাৰখনত এচকু ক'তো ধান নাইকিয়া হৈ আছে। গতিকে আমি এতিয়া দিনে নিশাই গোটেই এতিয়া হাতী খেদিছোঁ, হাতী এতিয়া কেনেকৈ খেদিম, আমি খেদিব নোৱাৰোঁ, ফৰেষ্টটো আহিলে তেওঁবিলাকেও মানে খেলিমেলি লগাই দিয়ে। গতিকে লৈ মানে আমি এতিয়া ভাবি অন্ত কৰিব পৰা নাই, কি কৰিম, ল'ৰা ছোৱালী কেনেকৈ পোহপাল দিব, আৰু চৰকাৰেও আজিলৈকে আজি 4-5 বছৰ হৈ গৈছে হাতী, চৰকাৰ কোনো এটা ইয়াত আমাক সাক্ষাৎ কৰা নাই, এষাৰ কথাও আমাক কোৱা নাই। গতিকে লৈ এতিয়া আমি কি কৰিম কি নকৰিম এইটো এতিয়া আমি ভাবি পোৱা নাই, এইটো আৰু চৰকাৰেহে যি কৰে কৰিব। পকা ধাননি পথাৰত এতিয়া গৰু বান্ধিবলগীয়া, গৰু মানে গৰু চৰি আছে, গৰু হাতীৰ নিচিনাকৈ চৰি আছে, এতিয়া কোনে বান্ধিব, এতিয়া গৰু হাতীয়ে খাই আদায় কৰিলে, গতিকে হাতীও এতিয়া এই গৰু চৰিয়ে আছে। কালি ৰাতি মই 25-30টামান গৰু ইয়াত পাইছোঁ, মই উলিয়াবলৈ আৰু কিটো কৰিম, উলিয়াম আৰু, উলিয়াবলৈতো নাই, ক'লেও উলিয়াম, ক'লৈ যাবগৈ, গতিকে তেনেকুৱা অৱস্থা হৈছে। এতিয়া পানীত হাঁহ নচৰা হৈছে আমাৰ মৰঙী ৰাইজৰ। আপোনালোকে কিবা ক্ষতিপূৰণ আজিলৈকে লাভ কৰিছে চৰকাৰী ফালৰ পৰা? এইটো কথা ক'লে কি হ'ব, খুব দুখৰে কথা, কাৰণ আজিলৈকে দেখিছোঁ আমি এই বন্যশক্তি আজি ইয়াৰ নহয়, আজি পৰম্পৰাগত হৈ গৈছে। গতিকে যিবিলাক মাটি আপোনালোকে দেখিব এতিয়া চহৰবিলাকত বহুত মানে বতাহ পৰি আছে, ৰাইজ ক'ৰবালৈ গুচি যাব লাগিব, এনেকুৱা এটা অৱস্থা। এতিয়া আপুনি দেখিছোঁ আপোনাৰ কেইডালমান পথাৰ এতিয়া কেঁচা কেঁচা মই এতিয়া ধান দাই আছোঁ, মই আজি ৰোৱনি লগাইছোঁ,
আজি দাৱনী লগাই দিছোঁ, দাৱনীয়ে আজি কেঁচাই মেচাই দাই যি পাওঁ তাকে মই বুটলি লৈ যাবলৈ বিচাৰিছোঁ। গতিকে এইটো কথা মানে বৰ দুখৰ বিষয়, এতিয়া কেঁচাত ধান দাবলগীয়া হৈছে, এই অৱস্থা আমাৰ এটা সাংঘাতিক ধৰণে এটা প্ৰত্যাহ্বান আহিছে। এইটো যদি কেনেকৈ আমি ৰোধ কৰিম, আমিতো কৰিব নোৱাৰোঁ, এইটো সদায় দায়িত্ব আমি যিবিলাকক আমি ভোটাৰ ভোট দি পেলাই আমি প্ৰতিনিধি পাতি পেলাই এখন চৰকাৰ বনাইছোঁ, তেওঁলোকক প্ৰত্যেকৰে এটা ডিপাৰ্টমেণ্ট আছে, ডিপাৰ্টমেণ্টে যিটো নি ফৰেষ্টাৰ বা ইত্যাদি কৰি যিবিলাক আমাৰ চৰকাৰে বনাই থৈছে সেইবিলাকে তেওঁলোকে এইবিলাক ৰক্ষণাবেক্ষণ দিব পৰাটো নাই আৰু তেওঁলোকেও নোৱাৰিছে। গতিকে আমাৰ যিবিলাক এতিয়া ভূমি আমি খাজানা ভৰিব লাগিব, মাহে মাহে বছৰেকত খাজানা আমাৰ দিব লাগিব, সেই খাজানাটো আমি এতিয়া খেতিয়েই যদি উৎপাদন নহয় আমি খাজানা ক'ৰ পৰা বাঢ়িম, এই মাটিবোৰ আকৌ খাজানাত বন্ধ হৈ যাব এটা সময়ত। গতিকে এতিয়া এই সময় থাকোঁতে আমাক এই কৃষকবিলাকক এই ধলাখাত এৰিয়াটোত মানে কিবা এটা আমাক সকাহ দিয়ক, মই সেইটোহে কামনা কৰি আছোঁ। হয় নিশ্চয়কৈ, আচলতে ক্ষোভিত হৈ পৰিছে কৃষকসকল, কাৰণ বছৰ বছৰ দিন ধৰি এই সমগ্ৰ অঞ্চলটোত বন্য হস্তীয়ে উপদ্ৰৱ চলাই আহিছে আৰু এইবাৰো আচলতে দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ অঞ্চলটোত দিনে নিশাই বন্য হস্তীয়ে ত্ৰাসৰ সৃষ্টি কৰিছে আৰু যিসমূহ খালি ধানৰ খেতিপথাৰ আছে সেই খেতিপথাৰসমূহ খাই নিশেষ কৰিছে। কিন্তু বাৰম্বাৰ চৰকাৰ প্ৰশাসনক আবেদন নিবেদন জনোৱাৰ পিছতো কিন্তু এইসকল দুৰ্ভগীয়া কৃষকে আচলতে কোনো ধৰণৰ ক্ষতিপূৰণ আজি পৰ্যন্ত লাভ নকৰিলে আৰু যাৰ বাবেই এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছিলে এইসকল কৃষক ৰাইজে। Oh, no.